আমাৰ ধাৰাবাহিক বাতৰিৰ পিছত অৱশেষত গালৰিল ধুবুৰী জিলা প্ৰশাসনৰ। শ্ৰীৰামপুৰৰ পৰা চোলাহাট আন্তঃৰাষ্ট্ৰীয় বজাৰলৈ প্ৰতিদিনাই এনেদৰে পাৰাপাৰ হয় শ শ অভাৰোড ডাম্পাৰ। এই বাতৰি সবিস্তাৰে সম্প্ৰচাৰ হৈছিল দ্য নিউজ প্লাছত। ইয়াৰ পিছতেই চকু খোল খাইছে ধুবুৰী আৰক্ষীৰ। বুধবাৰে বিয়লি জব্দ চাৰিখনকৈ অভাৰোড ডাম্পাৰ। ইয়াৰ উপৰিও ধুবুৰী আৰক্ষী অধীক্ষকগৰাকীয়ে বুধবাৰৰ দিনটোতেই দালাল বিৰোধী অভিযান চলাই ধুবুৰী জিলা পৰিবহণ বিষয়াৰ কাৰ্যালয়। ধুবুৰী পৰিবহণ বিষয়াৰ বিৰুদ্ধেও আছে বহু অভিযোগ। ধুবুৰী কোকৰাঝাৰৰ দুই জিলা পৰিবহণ বিষয়াৰ নেতৃত্বত শিল চিণ্ডিকেট চলাৰ ভয়ংকৰ অভিযোগ। ইতিমধ্যে অসম বংগ সীমান্তত চলি থকা শিলৰ চিণ্ডিকেটৰ বাতৰি সম্প্ৰচাৰ হৈছে। কোকৰাঝাৰৰ শ্ৰীৰামপুৰৰ পৰা ধুবুৰীৰ চোলাহাট আন্তঃৰাষ্ট্ৰীয় বজাৰলৈ এনেদৰেই প্ৰতিদিনেই শ শ অভাৰলোড ট্ৰাক পাৰাপাৰ হৈ আছে। কিন্তু অভাৰলোড ট্ৰাকসমূহ পাৰাপাৰৰ ক্ষেত্ৰত নেতৃত্ব বহন কৰিছে কোনে? কিহৰ লালসাত দুই জিলাৰ পৰিবহণ বিষয়াই ধৰিছে অন্ধৰ ভাও? এইজন ধুবুৰী জিলাৰ পৰিবহণ বিষয়া মিজাজুৰ ৰহমান আৰু এইজন কোকৰাঝাৰৰ জিলা পৰিবহণ বিষয়া সমেশ্বৰ ব্ৰহ্ম। এই দুই জিলা পৰিবহণ বিষয়াৰ নেতৃত্বতেই চলিছে ৰাজকোষৰ লুণ্ঠন। দুই জিলাৰ পৰিবহণ বিষয়াই মিলি ৰাজকোষত ফাঁকি দিছে কোটি কোটি টকাৰ ৰাজহ। দুই বিষয়াৰ বিৰুদ্ধে ধনত মেনেজ হোৱাৰ অভিযোগ। যিহেতু এটা বা দুটা দিন নহয়, প্ৰতিদিনেই এনেদৰে শ শ অভাৰলোড ট্ৰাক চলাচল কৰে দুই জিলাৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে। তেনেস্থলত পৰিবহণ বিষয়াই অৱগত নোহোৱাৰ কোনো প্ৰশ্ন আহিবই নোৱাৰে। ধুবুৰী কোকৰাঝাৰৰ দুই পৰিবহণ বিষয়াৰ জ্ঞাতসাৰে চলি আছে এই বৃহৎ চিণ্ডিকেট। কেৱল ইমানেই নহয়, ধুবুৰীৰ DFO দীপক ডেকাৰ নামত এই চিণ্ডিকেট চক্ৰৰ পৰা সংগ্ৰহ কৰা হয় ধন। DFO দীপক ডেকাৰ অজ্ঞাতে দুষ্ট চক্ৰই সংগ্ৰহ কৰে ধন। DFO দীপক ডেকাক মেনেজৰ বাবে ধন সংগ্ৰহ কৰে আলেপ লতিফ আৰু ৰাজুৱে। ইয়াক লৈ এতিয়া সৰব হৈছে ধুবুৰীৰ DFO। দীপক ডেকাই এতিয়া তিনি পাখণ্ডৰ বিৰুদ্ধে তৰিব গোচৰ। ইয়াতেই উত্থাপন হৈছে আৰু এটা প্ৰশ্ন। ধুবুৰীৰ SPগৰাকীয়ে জিলা পৰিবহণ বিষয়াৰ কাৰ্যালয়ত ইতিমধ্যে অভিযান চলাইছে দালালক লৈ। কিন্তু এই চিণ্ডিকেটৰ ক্ষেত্ৰত কিয় নিৰ্লিপ্ত ভূমিকা গ্ৰহণ কৰিছে কোকৰাঝাৰ আৰক্ষীয়ে? নে চিণ্ডিকেট চক্ৰৰ সৈতে মিত্ৰৰাজিৰে চলি আছে কোকৰাঝাৰ আৰক্ষী? ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।